হাই কমান্ডে যেতিয়া দিব তেতিয়া আনুষ্ঠানিকভাৱে আমাৰ ক্যান্ডিডেট ডিক্লেয়াৰ হ'ব যেতিয়ালৈকে হাই কমান্ডে যোগাৰ নকৰে তেতিয়ালৈকে আমাৰ কোনো ক্যান্ডিডেট ডিক্লেয়াৰ হোৱা নাই কিন্তু প্ৰচাৰটো আমি কৰিবই লাগিব আমিতো বিভিন্ন ক্ষেত্ৰত প্ৰচাৰ কৰি আছোঁ আমি কতো কতো আমি ক্যান্ডিডেটৰ নাম কোৱা নাই গতিকে ক্যান্ডিডেট তেতিয়া হ'ব যেতিয়া আনুষ্ঠানিকভাৱে আপোনালোকেও জানিব আমিও জানিম যেতিয়া দিল্লীত আমাৰ ক্যান্ডিডেটৰ কথাটো আনুষ্ঠানিকভাৱে ঘোষণা হ'ব কি প্ৰতিক্ৰিয়া সৃষ্টি হৈছে মই নাজানো গতিকে আমাৰ আনুষ্ঠানিকভাৱে যেতিয়া ডিক্লেয়াৰ হ'ব তেতিয়া আমাৰ কেণ্ডিডেট হিচাপে আমি আপোনালোকৰ ওচৰতো আহিম সকলো আমি একেলগে ক'ম এতিয়ালৈকে কোনো কেণ্ডিডেট ঠিক হোৱা নাই আপুনি আজি মোক এইটো সুধিছে কেইদিনমানৰ আগতে দেখোন মই আহিছোঁ এটা তাকে উত্তৰ দিওঁ আপুনি যে সুধিছে মই আজি গোৱালপাৰালৈ আজি আহিছোঁ নেকি আজি কিছুদিনৰ আগতো আহিছোঁ আজি ধুবুৰীটো আমি গৈছোঁ গতিকে দলৰ শক্তিশালী কৰাৰ ক্ষেত্ৰত আমি এতিয়া ইয়াৰ পৰা মই যোৱাকালি গৈছিলোঁ কাজিৰঙাত যোৱা পৰহি কাজিৰঙা লোকসভা সমষ্টি তাৰপিছত গৈছিলোঁ আমাৰ নগাঁও লোকসভা সমষ্টি তাততো এইবিলাক কথা সোধা নাই আমিতো সকলো ক্ষেত্ৰত আমাৰ গৈ আছোঁ ভূপেন বৰা ডাঙৰীয়া আমি সকলো সমষ্টিতে গৈ আছোঁ আজি ইয়ালৈ আহিছোঁ মানে এ আই ডি এফৰ দুৰ্গ বুলি ক'লে ধুবুৰী লোকসভা সমষ্টি কোৱা হয় আৰু এ আই ডি এফক কেনেকৈ প্ৰত্যাহ্বান জনাব কংগ্ৰেছে এই কথাটো খুব গুৰুত্বপূৰ্ণ কথা আপুনি সুধিছে ইউ ডি এফৰ দুৰ্গ বস্তুটো কি বস্তু এইটো আজি ৰাইজৰ মনত খুব আহিছে যে বদৰুদ্দিন আজমল ডাঙৰীয়াক ইয়াৰ পৰা আমি প্ৰত্যাখ্যান কৰিব লাগে ৰাজনৈতিকভাৱে কিয় আহিছে এইকাৰণে আহিছে যে আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মানুহক অশান্তি দিছে ঘৈণীয়েকৰ বুকুৰ পৰা গিৰিয়েকটোক ৰাতি উঠাই লৈ গুচি গৈছে শুই থকা অৱস্থাত মানুহৰ ঘৰবিলাক ভাঙি দিছে গোলা গোৱালপাৰা ইয়াত বহুত প্ৰমাণ বিভিন্ন ধৰণে মানুহক টেক্স জাপি দিছে ল'ৰাবিলাকক উলিয়াই লৈ গৈ পেলাই এনকাউণ্টাৰ কৰিছে এই অত্যাচাৰী হিমন্ত বিশ্ব শৰ্মাক মুখ্যমন্ত্ৰীক আঁতৰাবৰ কাৰণে ধুবুৰীৰ মানুহে ভাবিছে ধুবুৰী পাৰ্লিয়ামেণ্টৰ লোকসভাৰ মানুহে ভাবিছে যে বদৰুদ্দিন আজমল ডাঙৰীয়াক আমি যদি প্ৰত্যাখ্যান নকৰোঁ তেতিয়াহ'লে হিমন্ত বিশ্ব শৰ্মাক অসমৰ মুখ্যমন্ত্ৰীৰ পৰা আঁতৰাব পৰা নাযায় সেই মানুহখিনি একে দুখীয়াতকৈ দুখীয়া মানুহে গম পাই গৈছে কাৰণ হিমন্ত বিশ্ব শৰ্মাই মুকলিকৈ কৈছে যে মই বদৰুদ্দিন আজমল ডাঙৰীয়াক যেনেকৈ কওঁ তেওঁ তেনেকৈ উঠা বহা কৰে ৰাজনৈতিক সিদ্ধান্ত তেনেকৈ লয় আৰু ইউ ডি এফেও কৈছে যে আমি এই ডক্টৰ চাহাব হিমন্ত বিশ্ব শৰ্মা ভাৰতবৰ্ষৰ এক নম্বৰ মুখ্যমন্ত্ৰী যিজন ইমান অত্যাচাৰ কৰিছে মানুহক গতিকে তেওঁলোকৰ যিটো আনহুলি এটা আপোনাৰ নেক্সাছ সেইটো ৰাইজৰ চকুত ধৰা পৰিছে দুখীয়াতকৈ দুখীয়া ৰাইজে মানুহ শান্তিৰে থাকিব বিচাৰে এই মানুহসকলে কৰ্ম কৰি খোৱা লোক চৰকাৰে কিবা দিলে নিদিলে সেইটো ইমান ভক্ষেপ নাই আজি কৰ্ম কৰি নিজৰ ল'ৰা ছোৱালীৰ লগত শুই থাকি থকা অৱস্থাত যদি কোনোবাই ঘৰ ভাঙি দিয়ে কোনোবাই যদি এনকাউণ্টাৰ কৰে কোনোবাই যদি গিৰিয়েকক লৈ যায় তেতিয়াহ'লে তেওঁলোকে ভাবিছে সকলোতকৈ ডাঙৰ কথাটো হৈছে আমাৰ শান্তি আৰু সেইটোৰ কাৰণে আজি বদৰুদ্দিন আজমল ডাঙৰীয়াক প্ৰত্যাখ্যান কৰি আমাৰ হিমন্ত বিশ্ব শৰ্মাক অনাস্থা দিব বিচাৰিছে আমি সদায় কংগ্ৰেছে দল হিচাপে প্ৰাৰ্থী হিচাপে আমাৰ গুৰুত্ব নাই আমাৰ দল হিচাপে আমাৰ শক্তিশালী দল আছে আমাৰ ইয়াত দুখন বিধায়কে আছে দুজনকৈ যোৱাবাৰতো ইয়াত যিমান বদৰুদ্দিন আজমল জিকিছে কিন্তু পূব সমষ্টিটো কংগ্ৰেছে জিকিছে গতিকে এইবাৰো আপোনালোকে চাব যে এইবাৰ আপোনালোকে নিজেও কৈছে যে বদৰুদ্দিন আজমল ডাঙৰীয়াক ৰাইজে খুব বেয়া পাইছে এইকাৰণে বেয়া পাইছে যে তেওঁ হিমন্ত বিশ্ব শৰ্মাৰ কথামতে উঠা বহা কৰে আৰু হিমন্ত বিশ্ব শৰ্মাক এই কণী দিবৰ কাৰণেই আজি বদৰুদ্দিন আজমল ডাঙৰীয়াক ইয়াৰ ৰাইজে প্ৰত্যাখ্যান কৰিব বদৰুদ্দিন আজমলদেৱে কৈছিলে যে তেওঁ বাঘ হৈ খাই পেলাব আপোনাক এনেকৈ কৈছিলে অঁ এইটো এইবিলাক কথা বতৰাৰ কোনো উত্তৰ নিদিওঁ মই মানুহৰ লগত এটা হেল্ডি কম্পিটিশ্যন এটা থাকে তেওঁ যেতিয়া বাঘ ছাগলীৰ কথা কয় সেই কথাৰ উত্তৰ মই নিদিওঁ এইবিলাক কথা কেতিয়া কয় মানুহৰ মূৰটো কেতিয়া গৰম হয় যেতিয়া বেয়া দিন বা তেওঁ দেখি আছে যে অন্ধকাৰ তেওঁ দেখি আৰু আমাৰ মুখবিলাক দেখিছে নাই আমি হাঁহি আছোঁ আমাৰ কোনো টেনশ্যন নাই ৰাইজৰ লগত আমি আছোঁ তেওঁ এইবিলাক কথা কৈছে তেওঁ বাঘ ভালুকৰ লগত কৰি থাকক আমি মানুহৰ লগত আমি সম্পৰ্ক ৰাখিম তেওঁ এই কথা বতৰাবিলাকে তেওঁৰহে চিনাকি দিছে আমি সৰুতে শুনিছিলোঁ যে ভাল লগত ফুৰিবা ভাল কথা শিকিবা মানুহৰ মাত কথাই মানুহৰ পৰিচয় বদৰুদ্দিন আজমল ডাঙৰীয়াই নিজৰ চিনাকি দিছে মাত কথাৰে তেওঁৰ মাত কথাই আজি তেওঁৰ নিজৰ পৰিচয় যে তেওঁ কি মাপৰ কি ওজনৰ মানুহ এনেকুৱা কথা কওক যে যিটো কথাৰ উত্তৰ মই দিব পাৰোঁ আহিব নিশ্চয়কৈ আহিব
বাঘ ছাগলী এইবিলাক কৈছে আৰু কিয় কি কৈছে বোলে তেওঁ নিজকে আল্লাহ বুলি ডিমাণ্ড কৰিছে কৈছে নহয় মই আপোনালোকে চাবচোন জৰা ফুকা নহয় এইবিলাক এইবিলাক সস্তীয়া কথা এইবিলাক আপোনাৰ এইবিলাক তৰল কথাৰ মই উত্তৰ নিদিওঁ এইবিলাক কথা তেওঁ কিবা কাৰণে তেওঁ অকণমান জিভা পাক খাইছে মূৰটো গৰম হ'লে মানুহৰ উল্টা পুল্টা হয় নহয় মোৰো হয় যেতিয়া মূৰটো গৰম হয় আমি বিভিন্ন ধৰণৰ কথা কওঁ আমি আজি মূৰ ঠাণ্ডা ৰাইজ আমাৰ লগত আছে গতিকে আমি ভাল কথা কৈ আছোঁ তেওঁ বেয়া বেয়া কথা কৈছে তেওঁ ঘৰত ভাড়া ঘৰত থাকিম মই এইবিলাক কথাৰ উত্তৰ আছে নেকি কওকচোন।